যিখিনি আমাৰ মুখ্যমন্ত্রী মহোদয়ে কয় বা আমাৰ দলে যেতিয়া কিবা এটা কয় সাধাৰণতে দেখা যায় সেইটো ফলাফল তাৰ নিকট হয়। মুখ্যমন্ত্রী মানে ডক্টৰ হিমন্ত বিশ্ব শর্মা আজিলৈকে যিমান এনেকৈ পূৰ্বানুমান বুলি কওক বা এনেধৰণে কোৱাটো কয় তেওঁ ব্যক্তিগত সমীক্ষা ইত্যাদিত আখৰে আখৰে মিলামি দেখিছোঁ। প্ৰথম পৰ্যায়ৰ দহখন আসনৰ ভিতৰত আপোনালোক সকলোৱে জানে মুখ্যমন্ত্রী মহোদয়ে কৈছিল যে আঠখন পোৱাটো নিশ্চিত, দুখন আছিল রণক্ষেত্র, টু ৱেৰ বেটল ফিল্ডস। খুব এতিয়া যিখিনি খবৰ আহিছে, যিখিনি আমাৰ নিজস্ব সমীকৰণ আমি চালোঁ, মুখ্যমন্ত্রী মহোদয়ে দেখিছে যে দহখনৰ ভিতৰত আমি দহখন আসনেই পাম আৰু বাকী এতিয়া পৰৱৰ্তী পৰ্যায়ৰ চাৰিখন আসনৰ তিনিখন আমাৰ নিশ্চিত বিজয়, এখন রণক্ষেত্র। গতিকে আমি এই মুহূৰ্তত চৈধ্যখন আসনৰ প্ৰতি দৃষ্টি ৰাখি ইতিবাচক হিচাপে আগবাঢ়িছোঁ। বাকী চাৰিখনৰ যেতিয়া পোল পাৰ্চেণ্টেজ ক'ত কেনেকৈ হৈছে, কোনে ভোট দিছে ইত্যাদি যেতিয়া খবৰ আহিব, আমি তাৰ সমীক্ষা আমি মানে কেৱল মুখ্যমন্ত্রী মহোদয়ে দিব পাৰিব। কিন্তু এতিয়া এই দহখনৰ দহখন আসন পাম বুলি আমি প্ৰায় নিশ্চিত আৰু দুই এজনে খুব অত্যুৎসাহী হৈ উজনি অসমৰ এখন আসন বিৰাট আকৰ্ষণীয় হ'ব বুলি কৈছিল। কিন্তু তেখেতসকলৰ প্ৰতি দুখেৰে জনাওঁ যে মোৰ আকৰ্ষণীয় আসন সম্পূৰ্ণ ৰাইজে একপক্ষীয়ভাৱে আশীৰ্বাদ দিছে। গতিকে সেই বিশেষভাৱে গুৱাহাটী তথা বিশেষ কিছু মহলত চৰ্চিত আসনখনত আমি লক্ষাধিকভাৱে বিজয়ী হওঁ। গতিকে দহখনৰ ভিতৰত দহখন আসন প্ৰথম দুটা পৰ্যায়ত পোৱাৰ প্ৰবল মানে যিটো সম্ভাৱনাটো নিশ্চিতি পৰ্যায়লৈ গৈ আছে আৰু বাকী চাৰিখনতো আমি ইতিবাচক হিচাপে আগবাঢ়িছোঁ। এতিয়া বিৰোধীৰ যিসকল সদস্য বা নেতাই এই নিৰ্বাচনত অংশগ্ৰহণ কৰিছে তেখেতসকলক সন্মান জনাই কওঁ যে তেখেতসকলতকৈ এই দুই তিনিগৰাকী প্ৰাৰ্থী বা দুই তিনিটা আমাৰ সমষ্টি বেছি চৰ্চিত আৰু বেছি জানে। গতিকে সেই সূত্ৰে এতিয়া আমি ডিব্ৰুগড় লোকসভা বিশেষ কোনো প্ৰতিদ্বন্দ্বিতা পোৱা নাই। যোৰহাট লোকসভাত যিটো কৈছিল আকৰ্ষণীয় কোনো আকৰ্ষণ নাই, একপক্ষে নিৰ্বাচন এটা তাত তপন গগৈৰ জৰিয়তে হিমন্ত বিশ্ব শর্মা বা নৰেন্দ্ৰ মোদী দেৱক বিজেপি অসম বিজেপি ভাৰতক ভোট দিছে। আৰু যোৰহাটটোত এনেকুৱা এটা ধাৰণা কৰা হৈছিল যে আমাৰ ভাৰতীয় জনতা পাৰ্টী মিত্ৰজোঁট কেৱল হিন্দু খ্ৰীষ্টান জৈন বুদ্ধিষ্ট ইত্যাদি ধৰ্ম বুলি লোকেহে ভোট দিয়ে, ইছলাম লোকসকলে ভোট নিদিয়ে, এনেধৰণৰ এটা প্ৰকাণ্ড বিগত সময়ছোৱাত চলাই আহিছিল। কিন্তু সেইবিলাক ভুল প্ৰমাণিত বিগত নিৰ্বাচনত কৰিছে। খিলঞ্জীয়া ইছলামধৰ্মী লোকে এইবিলাক জাতি ধৰ্ম বৰ্ণ এইবিলাকৰ ভাগ ভাগৰ পৰা উদ্ধাৰ লৈ সদায় নৰেন্দ্ৰ মোদীৰ পক্ষত থিয় হৈ আছে, বিকাশৰ পক্ষত থিয় হৈ আছে, ডক্টৰ হিমন্ত বিশ্ব শর্মাদেৱৰ পক্ষত থিয় হৈছে। গতিকে আমি ভাবোঁ এই যিটো সমীকৰণ যে আমাৰ দৃষ্টিত প্ৰত্যেকগৰাকী ভোটাৰে শ্ৰদ্ধা, আমি ধৰ্ম বা জাত পাতৰ কামত তেওঁলোকক ভাগ নকৰোঁ যিদৰে কংগ্ৰেছ বিৰোধী বা বামপন্থীসকলে কৰে। গতিকে সেই ধৰ্মৰ ভাগবিলাক নকৰি বিকাশৰ ৰাজনীতি কৰিছোঁ যেতিয়া আমি ভাবোঁ যে নগাঁৱত আমাক সকলোৱে ভোট দিছে, আমি তাতো বিজয় সাব্যস্ত কৰিব সক্ষম হ'ম। কাইলৈ মহানগৰীৰ চাইকেল ফেক্টৰীৰ পৰা লালগণেশলৈকে প্ৰায় 2 কিলোমিটাৰ দৈৰ্ঘ্যৰ এটি ৰোড শ্ব' হ'ব। আমি প্ৰথমে গুৱাহাটীৰ আমাৰ যিসকল দলীয় কাৰ্যকৰ্তা 50-60 হাজাৰ তেনেকুৱা হ'ব বুলি ভাবিছিলোঁ, যদিও আমি দেখিছোঁ প্ৰত্যেকটো ৰোড শ্ব'ত নৰেন্দ্ৰ মোদী ডাঙৰীয়াই হওক বা সন্মানীয় গৃহমন্ত্ৰী ডাঙৰীয়াই হওক বা আনকি অসমৰ অন্য প্ৰান্তত বা গুৱাহাটীতে আমাৰ মুখ্যমন্ত্ৰী মাননীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱেই হওক, স্বতঃস্ফূৰ্তভাৱে দলৰ সৈতে সংগতি নথকা, ৰাজনৈতিক সৈতে সংগতি নথকা সৰ্বসাধাৰণ ৰাইজেও ৰোড শ্ব'লৈ ওলাই আহি অংশগ্ৰহণ কৰে। সেই সূত্ৰে আমি ভাবিছোঁ যে 1,00,000ৰ পৰা 1,30,000 আৰু তেনেধৰণৰ জনসমাগম হ'ব। এইটো আমাৰ দৃষ্টিত গুৱাহাটীৰ আজিলৈকে মই দেখা বা আমি দেখা সৰ্ববৃহৎ ৰোড শ্ব' হোৱাৰ প্ৰবল সম্ভাৱনা আছে, কাৰণ 1,00,000ৰ অধিক মানুহ একে ঠাইত সমবেত হৈ ভাৰতীয় জনতা পাৰ্টীক আশীৰ্বাদ দিবলৈ নৰেন্দ্ৰ মোদীদেৱৰ হাতে হাত ধৰি থিয় হ'ব। গতিকে খুব অনুপম অভূতপূৰ্ব পৰিৱেশ, আমাৰ গোটেই মহানগৰৰ পাৰিষদসকল, আমাৰ বিজেপিৰ কাৰ্যকৰ্তাসকল সকলো সাজু হৈছে। এতিয়া আমাৰ মহানগৰতে বিজেপিৰ লক্ষাধিক কাৰ্যকৰ্তা আছে, সকলো আহি সেইটো কি তাত 2 লাখ পৰ্যন্ত মানুহ হ'ব, কিন্তু সাধাৰণতে সেইটো সম্ভৱ নহয়। আমি সকলোকে খবৰ দিয়া নাই আহক বুলি, সকলোকে যদি মাতি দিওঁতো 2-3 লাখমান হ'বই। কিন্তু আমি কিমান সময়ত আহিব আমি নিশ্চিত যে প্ৰায় 1,20,000-30,000 মানুহটো ন্যূনতম হ'ব আৰু ওপৰঞ্চি ওচৰ চুবুৰীয়া 30-40,000 মানুহ আছে, সেইখিনি যদি আহি যায়। গতিকে হিচাপটো আমি দিব নোৱাৰোঁ, কাৰণ আমি যেতিয়া শিলচৰ দিনাখন মই আছিলোঁ ৰোড শ্ব'ত, আমি প্ৰথমে আমি ভাবিছিলোঁ 50-60,000 মানুহ হ'ব, কিন্তু 1,00,000তকৈ বেছি মানুহ হৈ গ'ল। গতিকে অভিজ্ঞতাবিলাক খুব সুন্দৰ হৈ আছে। গতিকে আমি যদিও 1,20,000-1,00,000 বুলি ভাবিছোঁ, এইটো কি হৈ গৈ এতিয়া আমি স্বচক্ষে কাইলৈ গম পাম। সন্মানীয় গৃহমন্ত্ৰী ডাঙৰীয়া
পাঁচ বাজি দহ মিনিটত পাবহি, তাৰপিছত তেখেতে লঞ্চত অংশগ্ৰহণ কৰিব প্ৰায় এঘণ্টাৰ দৈৰ্ঘ্য। প্ৰতিটো ৰাজনৈতিক দলে বজাইছে নিৰ্বাচনী ৰণতংকা। বিজেপিৰ নিৰ্বাচনী ইস্তাহাৰত জনতাৰ বাবে আছে কি? কংগ্ৰেছৰ বিৰোধীয়ে জনতাক দিছে কি প্ৰতিশ্ৰুতি? AIUDF ফেক্টৰ হ'ব নেকি এইবাৰৰ নিৰ্বাচনত? প্ৰতিটো দলৰ প্ৰতিনিধিয়ে জনতাক ক'ব তেওঁলোকৰ প্ৰতিশ্ৰুতিৰ কথা। ষ্টাৰ চিমেণ্ট 24ত চৰকাৰ কাৰ? পাৱাৰ্ড বাই ডাটা মেচিন।